এই মুহূৰ্তত মই উপস্থিত আছোঁ কৃষি বি বিভাগৰ কাৰ্যবাহী সদস্য তথা দিহিৰা পৰিষদীয় সমষ্টিৰ স্থানীয় যি এম চি এল এ ঘনশ্যাম দাস এই ঘনশ্যাম দাসৰ দিহিৰা পৰিষদীয় সমষ্টিৰ অন্তৰ্গত এই মনকৰৰ পৰা যি চৰাইমেৰী সংযোগী যিটো গড়কাপ্তানি পথ এই পথটোত মই বৰ্তমান উপস্থিত আছোঁ পথটোত এতিয়া যি যাতায়ত ব্যৱস্থা কিন্তু এতিয়া বন্ধ হোৱাৰ দিশে গৈছে কাৰণ পথটোৰ মাজত এটা বৃহৎ গাঁতৰ ইয়াত সৃষ্টি হৈছে আৰু যাৰ ফলত ইয়াত স্থানীয় ৰাইজে তাত বাঁহ পুতি দিবলগীয়া হৈছে কাৰণ যিসমূহ বাইক যাতায়ত কৰে সেই বাইকৰ সংকেতৰ বাবে সংকেত পোৱাৰ বাবে তাতে এতিয়া বাঁহ পুতি দিবলগীয়া হৈছে আৰু কেমেৰা পাৰ্চন ৰূপমে পোনপটীয়াভাৱে দেখুৱাইছে এইটো এটা অতিকৈ গুৰুত্বপূৰ্ণ গড়কাপ্তানিৰ পথ আৰু এই পথটোৰে মন কৰৰৰ পৰা চৰাই মাৰি সংযোগী এইটো পথ আৰু পথটোত দেখিছে বাইক চলাচল কৰে চাৰিচকীয়া বাহন চলাচল কৰে কিন্তু এই পথটোত সংকেতৰ বাবে ইয়াৰ স্থানীয় ৰাইজে ইয়াত বাঁহ পুতি দিব লগা হৈছে আৰু চাৰিচকীয়াৰ যি বাহন এই বাহনৰ যাতায়ত সম্পূৰ্ণৰূপে ব্যহাত বুলিয়ে ক'ব লাগিব কিন্তু বাইক আৰু যি চাইকেল আছে চাইকেল কোনোমতে বিপদসংকুলভাৱে ইয়াত যাতায়াত কৰিব পাৰে চিৰ কাৰ্যবাহী সদস্য ঘনিশ্যাম দাসৰ যি নিজ যি সমষ্টি দিহিৰা সমষ্টি এই দিহিৰা সমষ্টিতে এনেধৰণে ৰাইজে এতিয়া যাতায়াতৰ নামত দুৰ্ভোগ ভুগিব লগা হৈছে মোৰ লগত ইয়াৰ স্থানীয় ৰাইজ আছে মই তেখেতসকলৰ ওচৰলৈ যাম আপুনি অকণমান আগুৱাই আহিব কেনেধৰণৰ সুবিধা হৈছে আপোনালোকৰ কেনেধৰণৰ অসুবিধা হৈছে মানে এইটো ৰাস্তা আপোনাৰ চৰাইমাৰীৰ পৰা মনকুৰলৈ যোৱা এইটো এটা মেইন ৰাস্তা আমাৰ ইয়াত বহুত মানুহ ইতিমধ্যে পৰিছে জে আৰ গোটেইকেইজন ঠিকাদাৰ তেওঁলোকে জি এছ পি দলৰ হৈ কাম কৰি আছে আৰু তেওঁলোকে মই দেখাত তেওঁলোকে এইটো ৰাস্তা কাম কৰিছে এতিয়ালৈকে এইটো ৰাস্তাত যিখিনি চেণ্ডগ্ৰেভেল পৰিব লাগে সেইখিনি চেণ্ডগ্ৰেভেল ইয়াত পৰা নাই আৰু তাৰ ফলত আজি এইটো মানুহক চাওক আপোনালোকে মানে ৰাস্তাত পৰি কেনেকৈ মানে খুন্দ হৈ আছে আপোনালোকে দেখিছে গতিকে এনেকৈ আৰু এইটো ৰাস্তাত এই অহা যোৱা কৰাৰ বিনিময়ত বহু মানুহৰ অসুবিধা হৈছে বহু মানুহ পৰিছে গতিকে মই আমাৰ বি টি এ ডিৰ ই এম মহোদয় মাননীয় ঘনেশ্যাম দাসক মই অনুৰোধ কৰিছোঁ যাতে এই ৰাস্তাটোৰ অতি সোনকালে ইয়াৰ বিহিত ব্যৱস্থা কৰে কেনেধৰণে অনিয়ম হ'ব বুলি ভাবে কেনেধৰণে অনিয়ম মানে আপোনাৰ এনেকুৱা হৈছে যে এইটো ৰাস্তাত যেনেকুৱা ধৰণৰ চেণ্ড কেভেল পৰিব লাগিছিল তেনেকুৱা ধৰণৰ চেণ্ড কেভেল পৰা নাই ৰাস্তাটো বহল চৌব্বিছ ফুট হ'ব লাগিছিল মাজত ৰাস্তাটো বহল হৈছে আঠ ফুট গতিকে এইখিনিয়ে মই দেখাত মই নিজ নিজে দেখা পাইছোঁ যে ইয়াত চেণ্ড কেফেল দুই টাইলৰ পেলাইছে মাত্ৰ

হয় হয় নিশ্চিতভাৱে মোৰ আন এগৰাকী লোক আছে দাদা কেনেধৰণৰ অসুবিধা হৈছে অসুবিধা মানে চাওক আপোনালোকে আমি মিডিয়াইকণে মাতিছোঁ মিডিয়াৰ জৰিয়তে যাতে ওপৰ মাহলৈ গম পায় এই কি টকা আপুনি দেখিছে আপোনাৰ বেগ চাইড এইটো গোসাঁইঘৰ আমাৰ মনগাঁও চৰা মানে গোসাঁইঘৰ এইটো হ'ল মনঘৰ সেই মনগড়ৰ পৰা ওচৰ আমাৰ যোৱা ৰাস্তাটো মেইন ৰাস্তা এইটো হ'ল মানে আমাৰ যিখিনি দেখিছে মানুহখিনি কিনা অৱস্থা আগতে ৰাস্তাটো বহুত ভাল আছিল ৰাস্তাটো ভাল আছিল মানে আপোনাৰ অলপ পানী হৈছিল কিন্তু আপোনাৰ বৰষুণ আহিলে এইটো আৰু এতিয়া দেখিছে আপোনালোকে এই গাঁতবিলাক দেখিছে এতিয়া ইয়াত যিমান টকা চেনচন হৈছে সেইটো ৰাইজে গম পোৱা নাই আৰু জানিবলৈ দিয়া নাই ইয়াতে নিদা কাৰণটো হ'ল আপোনাৰ ফলক লগা নাই ইয়াতে ফলক লগালে আমি গম পালোঁহে তো গতিকে ৰাইজে দেখা পাইছে ইয়াত কেইগাড়ীমান বালা পেলাইছে আৰু দুয়োটাক মানে আপোনাৰ চেণ্ড কৰি পেলাইছে তো এইখিনি এতিয়া যথেষ্ট নহয় যিখিনি পইচাৰ কাম হ'ব লাগিছিল হোৱা নাই আমাৰ অসুবিধা এইটো আমি জনাইছোঁ ই এম মহাদয়ক আৰু তেওঁ নিজা সমষ্টি ডিহিৰা সমষ্টি তেখেতৰ অতি শীঘ্ৰে আহি পাই যিখিনি ৰাস্তা ভঙা চিঙা হৈছে সেইটো আমাৰ আমাৰ তেখেতক এইটো মডাৰ্ণ ফাণ্ডে হৈছে বুলি একো হোৱা নাই তাৰ পৰা একদম পূৰা অনিয়ম হৈছে যিখিনি টকা আপোনাৰ চেনচন হৈছিল সেইখিনি টকাৰ কাম কৰা নাই নহয় ইয়াতে ৰাইজক দেখা পাইছে দুই দুই গাড়ীয়ে আপোনাৰ এক্সিডেণ্ট কৰি পেলাইছে বাকী অলপ মাতি পেলাইছে পেলাই পেলাই ঘটনা হ'ল কি এই পেলোৱাৰ পিছতো কোনোবা হাজিৰা কৰিবা সিহঁতৰ মানুহ আহি পেলাই মানে কিবা কৰি বস্তুটো প্লেন কৰি দিব লাগিছিল প্লেন কৰি নিদিয়াৰ কাৰণে বস্তুটো এনেকুৱা হৈছে এই যিবিলাক মাটি বহিছে এতিয়া এইবিলাক গাড়ী মটৰ আহি পেলাই মাটি মাটিখিনি বহিছে আৰু এই আমি বাৰে বাৰে কৈ আছিলোঁ কি বোলে কেইটামান মানুহ আনি পেলাই যদি এই ৰাস্তাটো আপোনাৰ কদলেই হওক মানে কিবা কৰি সেইবিলাক আপোনাৰ প্লেন কৰি দিলে হয় এতিয়া এই গাঁতবিলাক নহ'লে শস্য আছে দেখা দেখি গম পায় আপোনালোকে যিমান টকাৰ আপোনাৰ চেনচন হৈছিলে আমি শুনিছোঁৱেই কিন্তু আপোনালোক প্ৰুফ নাই সেইকাৰণে ফলক লগোৱা নাই সিহঁতে ফলক লগাই গ'লে আমি গম পালোঁ বোলে ইমান টেকা চেনচন হৈছে এতিয়া আমি আমাক ৰাইজক আমাক জানিবলৈ দিয়া নাই আমি নিজে নাজানো এতিয়া ঘটনাল ইয়াত কিন্তু জৰিয়তে মই এটা অনুমান কৰিছোঁ আমাৰ ভি টি চিৰ ই এম ঘনিশ চন্দ্ৰ জড়িত থকাৰ এটা সম্ভাৱনা এটা আছে এইটো কামটো কিমান মাহ আগতে কৰিছে বেছিকৈ নহয় নহয় আপোনাৰ বাৰিষা সময়ত কৈছে মই এ দুমাহমান হ'ল অঁ দুই তিনিমাহৰ ভিতৰত কিবা এটা হৈছে আৰু এইখিনিয়ে আৰু হয় নিশ্চিতভাৱে কাৰণ এইটো যিহেতু মন কৰৰৰ পৰা আপোনাৰ চৰাইমাৰীলৈ যোৱা এটা গড়কাপ্তানি পদ অতি গুৰুত্বপূৰ্ণ পথ আৰু এইটো প্ৰায় চাৰি পাঁচ মাহ পূৰ্বে ইয়াত আৱণ্টন হৈছিল চেইণ্ট গেভেল পেলোৱা এই গড়কাপ্তানি পথটোত কিন্তু চাৰি মাহ হৈ গ'ল কিন্তু আজিলৈ কিন্তু যি ফলক ইয়াত লগাব লাগিছিল বিভাগীয়ভাৱে সেই ফলক কিন্তু ৰাইজে দেখিবলৈ পোৱা নাই আৰু যাৰ ফলত এতিয়া ৰাইজ কোভিত হৈ পৰিছে আৰু পথ এই পথটোত যিহেতু মাজভাগত এক বৃহৎ গাৰ হৈছে আৰু বাইক আৰু যিসমূহ চাইকেল যে আৰোহী বা যি পথচাৰীৰ বাবে সংকেতৰ বাবে ইয়াত বা গছ ইয়াত পুতি দিছে মোৰ লগত ইয়াত স্থানীয় অসুবিধাটো যথেষ্ট হৈছে এই পথটো আমাৰ দক্ষিণ মনকৰৰ পৰা এই মনকৰ চৰাইমাৰী বুঢ়াগোসাঁই ঘৰলৈ অহা এইটোৱে মূল পথ তাৰোপৰি এইটো চৰাইমাৰী চকলে সংযোগী ৰাস্তা কিন্তু এই পথটো ইমান ব্যস্ত ইমান ব্যস্ত পথ হোৱা স্বত্তেও এইটো আজি তিনি চাৰিমাহমান আগতে তিনিজন ডেকা লড়াই ঠিকা করে রাস্তাটা বনালে কিন্তু দুঃখের বিষয় যে আগতে এই রাস্তাটা নবনাতেও তো বলা আসে আর মানুষের বড় বেশি অসুবিধা হওয়া নাছিল বনার বনোৱাৰ এই তো এনেকা হল এটা তিনজন মানুষ চারিজন হল মই নিজে ইয়াত পরিছু বাইকেদি আহি এতিয়া গাঁত হৈছে ইয়াত অ গাঁত হৈছে এইবিলাকতো আপোনালোকে দেখিছে এই মই গাঁতত ভৰি এখন পুত গৈছে একজন মানুহ আহি কোনোমতে মোৰ বাইকখন ৰাখিছে এতিয়া ৰ'দ দিছে বৰষুণ আহিলে অৱস্থা বৰষুণ আহিলেতো ইয়াত খোজকাঢ়িও আহি মানে অহা যোৱা কৰিব নোৱাৰি এনেকুৱা অৱস্থা দাবি আমাৰ ৰাস্তাটো ভাল হ'ব লাগে আৰু আগৰ যিটো ৰাস্তাটোৰ বহল আছিল সেই বহল অনুপাতে এতিয়াও নতুনকৈ বনোৱা ৰাস্তাটো বহল হ'ব লাগে মানুহ অহা যোৱাৰ উপযোগী হ'ব লাগে যাতে মানুহে কোনো দুৰ্ভোগ ভুগিব নালাগে কামটো কিমান তিনি চাৰি মাহমান আগতে চেনগ্ৰেভেল এতিয়া মই দেখাত দুই গাড়ী চেন গ্ৰেভেল পেলোৱা মই দেখিছোঁ ফলক চলকটো একো নাইয়ে আমি গভমেণ্ট নাপাওঁ কিমান টকা চেনচন হৈছে আমি এনে শুনি আছোঁ দুই লাখ টকা চেনচন হৈছে কিন্তু দুই লাখ টকাটোৰ কোনো ভিত্তি নাই একো ফলক নাই চৰকাৰী ফলক ইয়াত লুণ্ঠন ৰাজ লুণ্ঠন ৰাজটো দেখা দেখি হৈছে যদি দুই লাখো হৈছে দুই লাখৰ কাম হোৱা নাই হয়তো লুণ্ঠন ৰাজ নহ'লে এতিয়া ৰাইজে ইমান আপত্তি কৰিব কিয় অঁ নিশ্চিতভাৱে কাৰণ ইয়াত স্থানীয় ৰাইজে জনোৱা মতে এইটো যিহেতু আৱণ্টন হৈছিল চাৰি পাঁচ মাহ পূৰ্বে ইয়াত কাম কৰিছে পথটো আৱণ্টন হোৱাৰ পিছত কিন্তু ইয়াত যি ফলক যি মাৰিব লাগে বিভাগীয়ভাৱে বা যোন ঠিকাদাৰ আছিলে ইয়াত কোনো ধৰণৰ ফলক ইয়াত লগোৱা নাই ফলকহীন হৈ পৰিছে এই পথটোৰ কোনো ফলক নাই আৰু ইয়াত যিখিনি কাম কৰিব লাগিছিল সেইখিনি কাম কৰা ইয়াত অনিয়ম হৈছে আৰু যাৰ ফলত এই পথটোৰ মাজত এটা বৃহৎ গা ধৰিছে আৰু ইয়াত পথচাৰীৰ সংকেতৰ বাবে ইয়াত বাঁহ গছ ইয়াত ইয়াত পুতি দিয়া আমি পৰিলক্ষিত হৈছোঁ পথ এই পথটোৰ ভালদৰে ইয়াত যি মেৰামতি এই মেৰামতি কৰাৰ বাবে তেখেতসকলে দাবী উখাপন কৰিছে আৰু যিহেতু এই পথটো বৰ এজাক বৰষুণ আনিলে ইয়াত পুখুৰী সদৃশ যি গাঁতৰ যি সৃষ্টি হয় কিন্তু প্ৰখৰ ৰ'দ দিয়াৰ পিছতো কিন্তু এই পথটোত কিন্তু এটা পথৰ যি মাছ এই মাজৰ অংশত মাজৰ ভাগত কিন্তু এটা বৃহৎ গাঁত আছে আৰু পথচাৰীৰ সংকেতৰ বাবে ইয়াত বাঁহ গছ পুতি থ'বলগীয়া হৈছে ইয়াত স্থানীয় ৰাইজে নহ'লে কেতিয়া ইয়াত দুৰ্ঘটনা সংঘটিত হয় সেয়া আপুনি ছবি দেখিলে ইয়াত অনুমান কৰিব